হাতীয়ে অৱরোধ কৰিছে ৰাষ্ট্ৰীয় ঘাইপথ। পথৰ দুয়োপাৰে আবদ্ধ যান বাহন। ভূটানৰ পাহাৰৰ পৰা তামুলপুৰলৈ আহিছে হাতীৰ জাক। সামগ্ৰিক দিন দুপৰতে বন্য হস্তীৰ মুক্ত বিচৰণ। এই দৃশ্যলৈ মন কৰক। ৰঙীয়া ভূটান ৰাষ্ট্ৰীয় ঘাইপথত গহীন গম্ভীৰ খোজেৰে আগবাঢ়িছে গজৰাজ। হাতীৰ বাবে বহু সময়লৈ ব্যাহত হৈ পৰে যাতায়াত ব্যৱস্থা। পথৰ দুয়োপাৰে আবদ্ধ হৈ পৰিছে ৰঙীয়া ভূটান অভিমুখী যান বাহনসমূহ। বিগত কেইবাদিনো ধৰি হাতীৰ এটা বৃহৎ জাকে ভূটান পাহাৰৰ পৰা নামি বগাজুলিত অৱস্থান কৰিছে। নিশা হলেই হাতীৰ জাকটোৱে প্ৰৱেশ কৰে জনাঞ্চললৈ। ইতিমধ্যে হাতী মানুহৰ সংঘাতৰ ফলত বিগত সময়ছোৱাত কেইবাটাও বন্য হস্তীৰ লগতে কেইবাজনো লোকৰ মৃত্যু ঘটিছে। আনহাতে দিন পৰতে চামগুৰিৰ পদুমণিত বন্য হস্তীৰ মুক্ত বিচৰণ। বন্য হস্তীয়ে লক্ষ্য কৰিলে কেইবাটাও বাসগৃহ। কথমপি প্ৰাণ ৰক্ষা পৰে দুটা কিশোৰৰ। চাৰিটাকৈ হাতীয়ে পদুমণি ভৰাগুৰি আদি অঞ্চলত নিশা এই খাদ্যৰ সন্ধানত প্ৰৱেশ কৰে। হাতী ওলাই থাকে, সদায় ওলাই থাকে। তাৰপিছত আজি খোৱা পা উঠি দেখিলোঁ এটা হাতী মানে আমাৰ ঘৰৰ পদূলিতে আৰু ৰৈ আছিলে। তাৰপিছত দেখিলোঁ ভৰিটোত মানে দুখ পাই আছে, অলপ দুখ পাই আছে আৰু। তাৰপিছত আমি ওলাই পেলাই মানে খেদিবলৈ লওঁতে ভৰিটো দাঙি দাঙি হাতীটোৱে দেখাইছিলে। বনধ্বংসৰ ভয়ংকৰ পৰিণতিতেই ৰাজ্যত ক্ৰমাৎ বৃদ্ধি পাবলৈ ধৰিছে হাতী মানুহৰ সংঘাত। তামোলপুৰৰ পৰা ৰমেন দাস আৰু চামগুৰিৰ পৰা শ্যামেন্দ্ৰ বৈৰাগী, নিউজ লাইভ।